এই যে পলতন বাজার শাক পাচলি বাজারখনত কোনো ধৰণৰ শাক তেওঁলোকে সামাজিক দূৰত্ব মানি চলা নাই এক ভয়ংকৰ ছবি যি সময়ত ফাঁচি বজাৰৰ পৰা মঙ্গুৰ চাহানীৰ পৰা যিধৰণে বিভিন্ন জনৰ দেহলৈ কৰোণা ভাইৰাছ তেওঁলোকে বিয়পিছিলে সংক্ৰমণ হৈছিলে কিন্তু তাৰ পিছতো একাংশ ব্যৱসায়ীয়ে এতিয়াও কিন্তু তেওঁলোকে সতৰ্ক হোৱা নাই সজাগ হোৱা নাই এয়া পল্টন বজাৰ শাক পাচলিৰ বজাৰ কোনো সামাজিক কোনেও ইয়াতে কোনেও যিসকলে কিনি আছে কিনি থকা লোকসকলেও তেওঁলোকে গ্ৰাহকসকলেও তেওঁলোকে সামাজিক দূৰত্ব মানি চলা নাই লগতে ব্যৱসায়ীসকলেও কোনো ধৰণৰ সামাজিক দূৰত্ব মানি চলা নাই আৰু মাস্ক পিন্ধিছে কিন্তু মাস্কখন তেওঁলোকে থুতুৰিতে ৰাখিছে কিন্তু মাস্ক তেনেধৰণে মাস্ক পিন্ধাতকৈ নিপিন্ধাই ভাল কিয় ধৰণৰ সামাজিক দূৰত্ব কিয় মানি চলা নাই মানি চলিছে এনেকৈ মানি চলি আছে হয় আমি ভিতৰত দিছোঁ দেখাম কিয় সামাজিক দূৰত্ব মানি চলা নাই মানি চলিছিলোঁ এইখন মানি চলা কয় নেকি হয় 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 এতিয়া এতিয়া যেতিয়া আমাৰ প্ৰাগ নিউজৰ কেমেৰা ঘূৰিছে তেতিয়াহে কিন্তু সামাজিক দূৰত্বৰ কথা মনত আহিছে এয়া আমি দৃশ্য দেখুৱাইছোঁ এয়া পল্টন বজাৰ শাক পাচলি বজাৰ কোনো ধৰণৰ সকলোৱে থেপা থপিকে সকলোৱে গাতে গাত লাগি বজাৰ কৰিছে মাস্ক আপোনাৰ মাস্কখন কৰ গ'ল আৰু এইখন বজাৰত কোনো ধৰণৰ কিয় কোনেও কিয় সামাজিক দূৰত্ব মানি চলা নাই মানিছে এতিয়া কি কম গ্ৰাহকক কি কম আমি খবৰটো আমাৰ উপায় নাই আমি এয়া মানিছে এয়া আপুনি মানিছে নাই ডিষ্টেন্সটো বজাই আমি কৈছোঁ কিন্তু নামানিলে কি কৰিম নামানিলে কি কৰিম আমি কিন্তু মুখ আপুনি যোনটো মাস্ক পিন্ধি আছে সেই মাস্কখন এনেকৈ পিন্ধিলেতো নহ'ব মাস্কখন কভাৰ ফুল কেলে তেতিয়াহ'লে এইখিনি পিন্ধা নিপিন্ধাটো একেই হ'ব ন পিন্ধি থাকোঁ আৰু তাৰ হয় আপুনি ঠিকেই কৈছে একেই যিটো বেলতলা বজাৰত যিদৰে বন্ধ কৰি দিয়া হ'ল কোনো ধৰণৰ সামাজিক দূৰত্ব মানি নচলাৰ বাবেই বেলতলা বজাৰখন বন্ধ কৰি দিয়া হ'ল কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে বিভিন্ন বজাৰত কিন্তু সেই একেই দৃশ্য এয়া পল্টন বজাৰ শাক পাচলি বজাৰত আমি দৃশ্য দেখুৱাইছোঁ না গ্ৰাহকে তেওঁলোকে সামাজিক দূৰত্ব মানিছে নে বিক্ৰেতাই কোনেও সামাজিক দূৰত্ব মানি চলা নাই এক ভয়ংকৰ ছবি যি সময়ত গুৱাহাটী মহানগৰীত গণসংক্ৰমণে ভয়ংকৰ ৰূপ লৈছে সেই সময়ত দেখিবলৈ পোৱা গৈছে এনে এক ভয়াৱহ ছবি লকডাউন সোমবাৰৰ পৰা লকডাউন দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে আজি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু তেওঁৰ সংবাদমেল আছে সংবাদমেলত সেই কথা সদৰি কৰিব কিন্তু দাদা আপুনি কিনিব আহিছে ইয়াতে কোনো ধৰণৰ ছ'চিয়েল ডিষ্টেঞ্চিং মানি চলা নাই গণসংক্ৰমণে ভয়ংকৰ ৰূপ লৈছে তাৰপিছতে একাংশ কিয় সজাগ হোৱা নাই সেইটো চাওক সেইটো মানুহে ভাবে কি তাৰমানে এতিয়াই পাম আৰু পিছত নাপাম সেইটোৱেই ভাবে মোৰো দোকান আছে ধীৰেণপাৰাত কিন্তু সেনেকুৱাই কণ্ডিশ্যন মই কালি পুলিচে কৈছে কি বাহিৰত নহয় দোকানৰ ভিতৰত লৈ যোৱা মই দোকানৰ ভিতৰত লৈছোঁ মোৰ বাৰিণ্ডা আছে 7 ফুটমান মই বাৰিণ্ডাত 3টা কৰি ৰছী লগাই দিছোঁ ৰছী লগাই দি কিনে এতিয়া আৰু লোক আছে আমি তেওঁলোকৰ ওপৰত কথা পাতিব বিচাৰিম ইয়াতে দেখিবলৈ পোৱা গৈছে এই বজাৰখনত কোনো ধৰণৰ সামাজিক দূৰত্ব মানি চলা নাই কাৰণ কৰোণা ভাইৰাছে কি ধৰণৰ ভয়ংকৰ ৰূপ লৈছে প্ৰতিদিনে 300 গৈছে কাৰো কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই তেওঁলোকৰ নিজে সজাগ হ'ব লাগিব চৰকাৰে কৈ আছে নিজেতো সজাগ হ'ব লাগিবই যেনেকৈ আজি দেখিছেই আপোনালোকে অকল ইয়াতেই নহয় চব জেগাতে তেনেকুৱা হৈছে এতিয়া কথাটো হ'ল এতিয়া মই পাৰ্চনেলি মই নিজে আহিছোঁ তো মাস্ক লগাইছোঁ মোৰ লগত চেনিটাইজাৰ আছে আৰু যিমানখন পাৰোঁ অলপ ডিষ্টেঞ্চ এটা মেইনটেইন কৰিছোঁ কিন্তু ক'ৰবাত এইখিনি দেখিবলৈ পোৱা নাযায় প্ৰেক্টিকেলি একচুৱেলি হোৱা নাই প্ৰেক্টিকেলি তেনেকুৱা কোনো হোৱা নাই কিন্তু নিজে যিমানখিনি পাৰোঁ চেফ আছোঁ মাস্কখন পিন্ধিছে তেওঁলোকে গ্ৰাহক আৰু বিক্ৰেতা গ্ৰাহক আৰু বিক্ৰেতাই কথা পাতি আছে মাস্কখন কিন্তু থুতুৰি গলতে পিন্ধি লৈছে সেইটো মাস্ক পিন্ধা কিবা লাভ আছে জানো একচুৱেলি সেইটোতো লাভ নাই এতিয়া মই পিন্ধিছোঁ এখেতে পিন্ধিছে আপুনি চাব পাৰে মেক্সিমামেতো ফ'ল' কৰিছে যদিও কেজুৱেল কিন্তু আমি যিমানখিনি পাৰোঁ কৰি আছোঁ আৰু ইয়াত আৰু ইয়াৰ বেলেগ অল্টাৰনেটিভো নাই হয় হয় কালি যিহেতু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে 80% লোকে যেন মাস্ক পিন্ধিছে যদিও
কেবল নামতহে মাস্ক পিন্ধিছে মাস্কখন এনেকৈ তেওঁলোকে ইয়াতে পিন্ধি থৈ দিয়ে এনেকৈ থৈ দিয়ে এনেকৈ মাস্ক পিন্ধিলে তাৰপিছত এনেকৈ মাস্ক পিন্ধি ইজনে সিজনৰ লগত কথা পাতি আছে এনেধৰণৰ মাস্ক পিন্ধি জানো কিবা লাভ আছে এনেকৈ মুঠতে মানুহ একাংশ লোক এতিয়াও সজাগ হোৱা নাই এই বজাৰৰ দৃশ্য দেখুৱাৰ লগে পল্টন বজাৰৰ ভয়ংকৰ দৃশ্যবি দেখুৱালে